এফালে যে ঢেঁকীত পিঠাগুড়ি খুন্দি আছো। বর্তমান সময়ত ন ন প্ৰযুক্তিৰ উদ্ভাৱনে ঢেঁকীৰ চাহিদা বহুগুণে কমাই দিলে নহয় জানো? বাৰু সেইবোৰ কথা পিছত পাতিম। এতিয়া হৈছে গৰমৰ বতৰ। আজি এই ভিডিঅ'টো সেইসকলৰ বাবে যিয়ে পাৰ্লাৰত গৈ মোৰ দৰে হাজাৰ টকা খৰচ কৰিবলৈ বেয়া পায়। আজি এই ভিডিঅ'টো সেইসকলৰ বাবে যিয়ে নিজৰ কৰ্মক্ষেত্ৰ পথাৰতেই হওক বা অফিচতেই হওক যিকোনো ক্ষেত্ৰত কাম কৰা লোকসকলে নিজৰ কৰ্মৰ লগতে নিজৰ ছালখনকো সুন্দৰ কৰি ৰাখিব বিচাৰে। আজি এই ফেচ পেকটোত বহুকেইটা বেনিফিট পাব। আপোনালোকে এইটো ফেচ পেক, ফেচ স্ক্ৰাব প্লাছ ময়শ্চাৰাইজাৰ হিচাপে ইউজ কৰিব পাৰে। যিসকলৰ ছাল ৰ'দে পৰিছে আৰু ছানবাৰ্ণ হৈছে সেইসকলে ইউজ কৰি চাব। বলক তেনে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এভৰিৱান, মোৰ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি আকৌ ব্লগ এটা ষ্টাৰ্ট কৰি দিছোঁ, আশা কৰোঁ ভালেই পাব চাই মেলি। এতিয়া বৰষুণ গ'ল, এতিয়া আকৌ ৰ'দ আহিলে, ৰ'দ মানে এদিনতে পাই খাই গৈছেগৈ, ইমানেই ৰ'দ দিছে। এইবাৰ খেতিনো কেনেকৈ কৰিব জানো, আমাৰ মাহত খেতিলৈ ওলাম আৰু, ৰুবলৈ হোৱা নাই এতিয়া, কঠীয়া ডাঙৰ হৈছে আৰু ৰুবলৈ দিব আৰু অলপ দিনৰ পাছতেই দিব ৰুবলৈ। আপোনালোকৰ পিনে এতিয়া ৰ'দ দিছেনে বাৰু বৰষুণ দিছে? বৰষুণ 12 দিনমানেই দিলে নেকি? বৰষুণ 12 দিনমান দিলে, এতিয়া আকৌ ৰ'দ দিছে। আমাৰ কালিৰ পৰা ৰ'দ দিছে, অলপ ৰ'দটো ওলাইছে আৰু ভালো লাগিছে বাৰু। ৰ'দটো ওলোৱাৰ কাৰণে কাপোৰ কানিবোৰ শুকাইছে। বৰষুণকেইদিনত মানে গোটেই কাপোৰবোৰ ধুইছোঁ যদিও কিবা গোন্ধাই থাকে। বৰষুণ মানে ৰ'দটোত ৰ'দ নাপালে ভালকৈ গোন্ধাই থাকে, ভাল নালাগে। ৰ'দ ছাটি পালেহে কাপোৰবোৰত ভাল লাগে। এতিয়া আজি গোটেই কাপোৰবোৰ উলিয়াই দিয়া হৈছে আৰু কালি উলিয়ালোঁ কিছুমান, আজি উলিয়াই দিয়া হৈছে কিছুমান, কালি উলিয়াই দিলোঁ কিছুমান, আজি উলিয়াই দিয়া হৈছে কিছুমান। আকৌ কেইদিন দিয়ে ৰ'দ ঠিক নাই নহয়, ৰ'দ ছাটি দিওঁতেই কাপোৰবোৰ উলিয়াই দিছোঁ। আৰু বৰষুণ দিলেতো এনেও বাৰিষা বতৰ, বৰষুণটো দিবই। তাকে আৰু এডোখৰত আছোঁহি দেই, ইমান ধুনীয়া বতাহ মাৰি আছে। আপোনালোকক আজি ব্লগটো ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ, নতুবা দিনটো কৰিম কৰিম বুলি থাকি যায়, পিছত কৰা নহয়গৈ আৰু। আৰু আবেলি হ'লে গধূলি হ'লে কৰিবলৈও ভাল নালাগে। তেন্তে আজি ৰাতিপুৱাৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ। জীমনি এতিয়া ভিতৰতে আছে, তাই খেলি আছে, তাইতো বহুত সোনকালে উঠে। তেন্তে আজি এতিয়াৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ। এতিয়া এয়া খাবলৈ লৈছোঁ আম, এয়া ঘৰৰে আম। এইফালে আমাৰ দেহা মানুহ, তুমি খাবা নে? এইফালে চোৱা, এইফালে পৰিব নহয়, তুমি খাবা নে? এইফালে চোৱা দে, আম খাবা নে? অ তেনেকৈ নধৰে নহয়, মই দিম ৰবা বা, দিছোঁ দিছোঁ ৰবা, আমি তেনে আম খাই লওঁ। এইফালে পাই খাই আছে, খাই কৰি দে আৰু। এতিয়া আম চাম খাই মেলি ল'লোঁ ৰাতিপুৱাতে, ভাবিলোঁ ৰাতিপুৱাই স্কিন কেয়াৰ কৰি লওঁ। বহুত দিন হ'ল স্কিন কেয়াৰ কৰা নাই, ঘৰুৱা ট্ৰিটমেণ্টেৰে স্কিন কেয়াৰ কৰিলে এনেও স্কিনখন ভাল হৈ থাকে। আপোনালোককো দেখাম কেনেকৈ কি কৰোঁ। মুঠতে ঘৰতে পোৱা 3টা বস্তুৱেই আপোনালোকে ধুনীয়াকৈ স্কিনত এপ্লাই কৰিব পাৰে, বহুত ধুনীয়া ৰিজাল্ট পায়। আহক তেন্তে আপোনালোককো দেখাওঁ আৰু ময়ো কৰোঁ। আজি ফেচ পেকটোৰ বাবে লাগিব আমাক 1/2 চামুচ মৌ, 1/2 চামুচ নহ'লেও হ'ব, তাতকৈ কম হ'লেও একো কথা নাই। আৰু লাগিব 1/2 চামুচ পিঠাগুড়ি, পিঠাগুড়ি ঠাইত আপোনালোকে চেনিও ইউজ কৰিব পাৰে, যিহেতু এইটো ফেচ স্ক্ৰাব হয়, প্লাছ ফেচ স্ক্ৰাব ফেচ পেক প্লাছ ময়শ্চাৰাইজাৰ কাম কৰিব। পিঠাগুড়িৰ লগত আপোনালোকে পিঠাগুড়ি ঠাইত মানে চেনিও ল'ব পাৰে। আৰু লাগিব নাৰিকল তেল, এইকেইটাই ইনগ্ৰিডিয়েণ্টেই লাগিব। এতিয়া মই গোটেইকেইটা ভালদৰে ফেটি ল'লোঁ। মই মুখখন এতিয়া ধুনীয়াকৈ চাফা পানী ধুই মেলি আহিলোঁ আৰু এতিয়া এইটো লগাম, যোনটো বনাই থৈছিলোঁ ফেচ পেক, ফেচ পেক বুলিয়ে কৈছোঁ আৰু, ফেচ পেক বনাই থৈছিলোঁ, এইটো এতিয়া লগাম মুখত। আপোনালোকে প্ৰথমতে মুখখন চাফা পানীয়ে ধুই মেলি আহিব, চাফা কৰি ল'ব। এইটো ফেচ স্ক্ৰাবো হয় দেই, মই এতিয়াতো ধুনীয়াকৈ লগাই লওঁ। আপোনালোকে মন কৰিলে হাত আৰু ডিঙিটো লগাব পাৰে, মই পিছে তাত নলগাওঁ, মই মুখতে লগাম অকল। এতিয়া লগাই লওঁ এয়া, এইটো লগোৱাৰ পিছত খুব এনেকৈ এনেকৈ মাছাজ কৰিব লাগে, যাতে মুখত কিবা মলি চলি জমা হৈছে যদিও, বেয়া বস্তু জমা হৈছে যদিও ধুনীয়াকৈ ওলাই আহে। মই
বেলেগে গ্লাছ নাই লওঁ আৰু মোবাইলটোতে চাই চাই লৈছোঁ কাৰণে ভালকেনে কৰিব নাই পৰা। আপোনালোকে এইটো ডিঙি হাত গোটেই বডিতে এপ্লাই কৰিব পাৰে। চাওকচোন পিঠাগুড়িটো এনেও আমাৰ ছালৰ কাৰণে বহুত ভাল। মোৰ কথাটোতো আপোনালোকে জানেই কিমান ভাল হয়। মোৰ এয়া অলমষ্ট লগাই মেলি হ'ল। এতিয়া মই 15 মিনিট বা 10 মিনিট ৰাখিম, তাৰপিছত নৰ্মেল পানীয়ে ধুম। তাৰ অলপ দেৰি পাছতহে মানে 10 মিনিট আকৌ 10 মিনিট 15 মিনিটৰ পাছতহে মই ফেচ ৱাছ কৰিম। গোটেইবেলা জীৱনীজনী এইখিনিত বহি আছে, অকণমান চাহ জেগা এডোখৰত বতাহ মাৰি আছে, হয়নে দেখক? মোৰ এইটো লগোৱা 10 মিনিটমান হৈছে আৰু ধুমকৈ। আৰু আপোনালোকে ওঠটো ব্যৱহাৰ কৰিব পাৰে, মই ওঠটো লগালোঁ কিন্তু দেখাবলৈ নহ'লে। আপোনালোকে ওঠটো ব্যৱহাৰ কৰিব পাৰে। এতিয়া এনেদৰে মই ধুই আহোঁ, তাৰপিছত মুখটো ধুই মেলি আহিলোঁ। এতিয়া মুখখন বহুত চাফা চাফা লাগিছে, মানে মুখত থকা মলি চলিবোৰ ওলাই যায় আৰু তেনেকুৱা সেইটো স্ক্ৰাব ব্যৱহাৰ কৰিলে। আপোনালোকেও কৰি চাব পাৰে। আৰু পিঠাগুড়িটো এনেও ছালৰ কাৰণে বহুত উপকাৰী, মৌটোতো ভালেই, আপোনালোকে ইউজ কৰি চাব পাৰে। আৰু নাৰিকল তেলে মুখখন ময়শ্চাৰাইজ কৰি ৰখাত সহায় কৰে, আপোনালোকে ইউজ কৰি চাব বুলি আশা থাকিলে। চাওকচোন মোৰ মুখৰ আগতে কি সৰি পৰিলে, টুকুৰা চৰাই বাঁহ। মই যে দেখাইছিলোঁ আমাৰ তামোল গছবোৰত বহুত টুকুৰা চৰাই আছে, সেইটো বাঁহ সৰি পৰিলে, বতাহ মাৰি আছে যিহেতু সৰি পৰিলে, বাঁহটো পৰি গ'ল ওপৰৰ পৰা। কিমান ধুনীয়াকৈ সাজে, সেইবাবে কয় নেকি টুকুৰা চৰাই কিঞ্জিনিয়াৰ চৰাই। এইটো ভিতৰত এনেকৈ বাঁহটো এনেকৈ থাকে, সম্ভৱ বাঁহটো এনেকৈ থাকে। এইটো মাইকী চৰাই থাকে ন, অখুৰী মাইকীজনী থাকে, এইটোত মাইকীজনী থাকে আৰু মতা চৰাইটো থকা বেলেগ। কিমান ধুনীয়াকৈ সাজে, ওপৰৰ পৰা সৰি পৰিলে চাগে ভালকেনে। এইটো এইখিনিতে তেহেঁতি ডালটো তেনেকৈ বান্ধি থয়, মানে কেনেবাকৈ হেৰি কৰে আৰু, পৰিলে আৰু চাগে কেনেবাকৈ, বতাহ মাৰি আছে যিহেতু। এইটো এতিয়া ধুনীয়াকৈ থৈ দিওঁ এইডোখৰতে, ইমান ধুনীয়াকৈ সাজিছে, কষ্টকৈ পেলাই নিদিওঁ, এইডোখৰতে থৈ দিওঁ। ভাত পানী খাই বৈ আহিলোঁ। এতিয়া মায়ে মই পিঠাগুড়ি খুন্দিবলৈ ওচৰৰ বৰমাজনীৰ ঘৰত পিঠাগুড়ি খুন্দিবলৈ আহিলোঁ। বহু দিনৰ মূৰত ঢেঁকী দিছোঁ। আজিকালি এই ঢেঁকীটো গাঁৱতো দুঘৰে ঘৰত থকাৰ বাবে বেলেগৰ ঘৰত দেখিবলৈ পোৱা নাযায়, চহৰততো ক'বই নালাগে, এইটো কি চাগে চিনিয়েই নাপাব কিছু লোকে। তেওঁ ঢেঁকীত খুন্দা পিঠাগুড়িকেইটাহে খাই ভাল লাগে, নহয় জানো? এয়া কিন্তু জিমনিলেহে খুন্দিছোঁ দেই। আৰু মোৰ এয়া ঢেঁকী দি দি অৱস্থা মানে একেবাৰে বেয়া হৈ গৈছেগৈ। অথনি পিঠাগুড়ি খুন্দি আহি ভিডিঅ' কৰা নহ'ল আৰু। এতিয়া হৈছে সন্ধিয়া, একেবাৰে আপোনালোকক মানে সন্ধিয়া লগ পাইছে। এইফালে মই এতিয়া খাবলৈ লৈছোঁ কল, পিঠাগুড়ি আৰু গাখীৰ। এনেকৈ কোনে কোনে খাই ভাল পায় বাৰু, মই বহুত ভাল পাওঁ। এতিয়া মই ৰাতিৰ সাজ খাই মেলি আহিলোঁ আৰু। এয়া জিমনীজনী হ'লেই, তাই 8টামান বজাতে হ'লে, এতিয়া বাজিছে 9:30 আৰু মই পঢ়ি আছোঁ এইফালে মোৰ ভাগৰ কিতাপ এখন, মানে মই এতিয়া MA কৰি আছোঁ যিহেতু, তাৰে
কিতাপ এখন পঢ়িছোঁ মই ডিষ্টেঞ্চত কৰি আছোঁ আজি তেনে ভিডিঅ'টো আৰু ইমানতে সামৰণি মাৰিলোঁ যদি ভাল লাগিলে চাই মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব বাই বাই